নমস্কাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্টিন আছামলৈ অসম চৰকাৰৰ ডাইৰেক্টৰেট অৱ মেডিকেল এডুকেশ্যনৰ ফালৰ পৰা এখন এডমিশ্যন সম্পৰ্কীয় ন'টিছ আহিছে ৰিজিয়নেল ইনষ্টিটিউট অৱ ফাৰ্মাচিকেল ছাইন্স এণ্ড টেকন'লজিৰ ফালৰ পৰা বি ফাৰ্ম অৰ্থাৎ ডিগ্ৰী ইন ফাৰ্মাচিছ অথবা বেচেলৰ অফ ফাৰ্মাচিছৰ এডমিশ্যনৰ আবেদন চলি আছে চ' আপোনালোকে ইয়াৰ বাবে কেনেদৰে আবেদন কৰিব এলিজিবিলিটি ক্ৰেটেৰিয়া কি কি লাগিব সকলোবিলাক এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম তাৰ লগতে আপোনালোকে যদি আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি ল'ব এইখন হৈছে আপোনালোকৰ সন্মুখত ইডুকেশ্যনেল ন'টিছ আপোনালোকে নিশ্চয় দেখা পাইছে অফিচ অফ দ্য ডাইৰেক্টৰ অফ মেডিকেল ইডুকেশ্যন এছাম সম্পূৰ্ণ গভমেণ্ট ক'ৰ্চ হয় আৰু এইটো হৈছে ৰিজিয়নেল ইনষ্টিটিউট অফ ফাৰ্মাচিকেল ছায়েঞ্চ এণ্ড টেকন'লজিত ফাৰ্মাচিছৰ এডমিশ্যনৰ বাবে বি ফাৰ্ম অৰ্থাৎ ডিগ্ৰী ইন ফাৰ্মাচিছৰ এডমিশ্যনৰ বাবে এই ন'টিছখন আহিছে আৰু ইয়াৰ বাবে শিক্ষাগত অৰ্থতা লাগিব টেন প্লাছ টু অৰ্থাৎ এইচ এছ পাছ হ'ব লাগিব ছাইন্স ষ্ট্ৰীমৰ লগত আপোনালোকৰ ফিজিক্স কেমেষ্ট্ৰী মেথমেটিক্স অথবা ফিজিক্স কেমেষ্ট্ৰি বায়'লজিত ফিফটি পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব আৰু যিসকল এছ চি এছ টি কেটেগৰীৰ হয় তেখেতলোকৰ ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিলে আবেদন কৰিব পাৰিব জেনেৰেল কেণ্ডিডেটৰ কাৰণে পি চি এম অথবা পি চি বিথ ফিফটি পাৰ্চেণ্ট মাৰ্কছ আৰু যদি এছ চি এছ টি হয় ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিলে এপ্লাই কৰিব পাৰিব আৰু বয়স হ'ব লাগিব ওঠৰ বছৰ নেক্সট ইয়াৰ দিয়া আছে আপোনালোকে এপ্লিকেশ্যন কৰিবলৈ হ'লে প্লেইন পেপাৰত অৰ্থাৎ প্লেইন পেপাৰ এখনত আপোনালোকৰ নেম অফ কেণ্ডিডেট আপোনালোকৰ নামটো ব্লক লেটাৰ দি লিখিব লাগিব ফাদাৰ্ছ নেম এণ্ড মাদাৰ্ছ নেম ডেট অফ বাৰ্থটো দিব লাগিব পাৰ্মানেণ্ট এড্ৰেছ দিব লাগিব মাৰ্কছ অফ পেইন এণ্ড ইউ আৰ অফ পাচিং এইচ এছ এক্সামিনেশ্যন অৰ্থাৎ আপোনালোকে এইচ এছ এক্সামিনেশ্যনৰ মাৰ্কছসমূহ দিব লাগিব কেটেগৰীটো দিব লাগিব এড্ৰেছ ফৰ কমিউনিকেশ্যন দিব লাগিব ফোন নম্বৰ দিব লাগিব আৰু পাৰ্চেণ্টেজটো দিব লাগিব পি চি বি অথবা পি চি এম আৰু নেক্সট ইয়াত দিয়া আছে ফ'ল'য়িং ডকুমেণ্ট ডিউলি এটাছেড আৰ টু বি ছাবমিটেড এলং উইথ দ্য এপ্লিকেশ্যন আৰু এইসমূহ ডকুমেণ্ট আপোনালোকে ছাবমিট কৰিব লাগিব পাৰ্মেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট এড্ৰেছ প্রুফ মাৰ্কশ্বিট পাছ চাৰ্টিফিকেট অফ ক্লাছ টেন একজামিনেশ্যন ফ্ৰম ৰেচপেক্টিভ বৰ্ড এণ্ড এইচ এছ টেন প্লাছ টু চাইন্স এক্সামিনেশ্যন মাৰ্কশ্বিট আৰু চাৰ্টিফিকেট দিব লাগিব আপোনালোকে এইচ এছ এল চি আৰু এইচ এছৰ নেক্সট এডমিট কাৰ্ড অ'ৰ আদাৰ ডকুমেণ্ট ছাপ'ৰ্ট অফ এজ প্ৰুফ এছ প্ৰুফ হিচাপে এডমিট কাৰ্ড দিব লাগিব আৰু এই কপি অফ এটা ষ্টেট ৰিচেণ্ট পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ এটা আপোনালোকে আপোনালোকৰ ৰিচেণ্ট পাছপ'ৰ্ট চাইজৰ ফটোগ্ৰাফ এটা ষ্টে'ট কৰি দিব লাগিব আৰু কাষ্ট চাৰ্টিফিকেট দিব লাগিব এছ চি এছ টিৰ বাবে চ' আপোনালোকে ইয়াৰ বাবে আবেদন একত্ৰিছ আগষ্টৰ আগতে কৰিব লাগিব এই এড্ৰেছটোত অফলাইনৰ জৰিয়তে পঠাই দিব লাগিব আপোনালোকে ডাইৰেক্টৰ অফ মেডিকেল ইডুকেশ্যন এছাম ছিক্স মেইল খানাপাৰা গুৱাহাটী টুৱেণ্টি টুৱেণ্টি ছেকেণ্ড ফ্ল'ৰ ৰুম নাম্বাৰ ফাইভ এই এড্ৰেছটোত আপোনালোকে একত্ৰিছ আগষ্টৰ আগতে এপ্লিকেশ্যনখন ছাবমিট কৰিব লাগিব চ' আপোনালোকে নিশ্চয় গম পালে সকলোবিলাক ডিটেইলছ যদি ভিডিঅ'টো চাই ভাল ভাল নিশ্চয় লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একাউণ্টটো প্ৰেছ কৰি ল'ব ধন্যবাদ